অস্কার ফাইনেলি আজি মুকলি হল অসমৰ প্ৰতিজনজনী 10 পাছলৈ মুঠ 12,800 পদ। নাপাতে কোনো এক্সাম, কেৱল নথি পত্ৰ চাই চাকৰি। আনহাতে জুন জুলাইতে নিযুক্তি, মন দিব জুন জুলাইতে নিযুক্তি হ'ব। আনহাতে আছে ৱেটিং লিষ্টৰ ব্যৱস্থাও। তো ফ্ৰেণ্ডছসকল, আজিৰ এই ভিডিঅ'টি যথেষ্ট গুৰুত্বপূৰ্ণ হ'বলৈ গৈ আছে। আপোনালোকে কোনোৱে কোনো কাৰণতে স্কিপ নকৰিব। আনহাতে যদি আমাৰ চেনেলত প্ৰথমে আহিছে, এতিয়ালৈ আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰা নাই, প্ৰতিটো আপডেট দায়িত্ব সহকাৰে পাই থাকিবলৈ এই মুহূৰ্ততে আপুনি আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰি লওক। তো ফ্ৰেণ্ডছসকল, আপোনালোকে চাব পাৰে 22 মে অৰ্থাৎ আজিৰ পৰা এপ্লাই আৰম্ভ হৈছে অনলাইন যোগে, আৰু লাষ্ট ডেট 11 জুন, আহি থকা মাহৰ 11 জুন। মন দিব এইখিনি পদৰ আপোনালোকে ৰিজাল্ট পাব জুলাই মাহত। জুলাই মাহত আপোনালোকে নিযুক্তিয়ে পাব। আৰু বয়সৰ সময়সীমা যথেষ্ট ধুনীয়াভাৱে 18-40 বছৰ ধৰি দিছে জেনেৰেলসকলৰ বাবে। বাকী SC ST-ক 5 বছৰ, ৰিজাৰ্ভেশ্যন OBC-ক 3 বছৰ, OBC MOBC আৰু PWD-সকলক 10 বছৰ, PWD OBC হ'লে 13 বছৰ ৰিজাৰ্ভেশ্যন, PWD SC ST হ'লে 15 বছৰ পৰ্যন্ত ৰিজাৰ্ভেশ্যন। এতিয়া আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল, ইয়াতে আপোনালোকৰ কোৱালিফিকেশ্যন 10th লাগে। আপোনালোকে 10th পাছ হ'ব লাগিব। সাধাৰণভাৱে 10th পাছ হ'লেও এপ্লাই কৰিব পাৰিব। তো কিন্তু ইয়াতে আপোনালোকে এপ্লিকেশ্যন ফি এটা ভৰিব লাগিব। জেনেৰেল আৰু OBC-সকলে 100 টকা, SC ST বা PH-সকলৰ নীল বা ফিমেল কেণ্ডিডেট, জেনেৰেল OBC হ'লেও ফিমেল যদি হয় সম্পূৰ্ণ নীল হ'ব। পে'মেণ্ট মোড আপোনালোকে অনলাইন যোগে কৰিব পাৰিব, UPI-ৰ দ্বাৰাও কৰিব পাৰিব, যাৰ Google Pay, ফোনপে', পে'টিএম আদি আছে। তো ফ্ৰেণ্ডছসকল, ইয়াতে আপোনালোকে ছিলেকশ্যন প্ৰচেছ চাব পাৰে। যিখিনি আমাৰ শ্বৰ্টলিষ্টেড কেণ্ডিডেট, অৰ্থাৎ এপ্লাই কৰাৰ পিছত যদি আপুনি শ্বৰ্টলিষ্টেড হয়, তেনেহ'লে আপোনাৰ ডাইৰেক্ট ছিষ্টেম জেনেৰেটেড মেৰিট লিষ্ট মুকলি হ'ব। তাৰপিছত আপুনি নথি পত্ৰ ভেৰিফিকেশ্যনৰ বাবে যাব লাগিব। অৰ্থাৎ কোনো ধৰণৰ লিখিত এক্সাম নাই, কোনো ধৰণৰ ভাইভা নাই। আপুনি এপ্লাই কৰাৰ পিছত ছিলেক্ট হ'লে আপোনাৰ ছিষ্টেম জেনেৰেটেড এটা মেৰিট লিষ্ট এখন মুকলি হ'ব। আনহাতে দৰমহা আপোনালোকে BPM পদৰ বাবে 12,29,380 টকা পৰ্যন্ত পাব, অৰ্থাৎ 12,000-ৰ পৰা। ABPM পদৰ বাবে আপোনালোকে 10,000-ৰ পৰা 24,470 টকা পৰ্যন্ত পাব। আনহাতে গুৰুত্বপূৰ্ণ কথাটো হ'ল ফ্ৰেণ্ডছসকল, যদিও অসম চৰকাৰে অৰ্থাৎ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মহোদয়ৰ চৰকাৰে ডাইৰেক্ট নিযুক্তি DHS আদিত ছেকেণ্ড লিষ্ট ৱেটিং লিষ্টৰ ব্যৱস্থা কৰিব নোৱাৰে বা কৰিব নোখোজে বা নকৰে, তেনেস্থলত কিন্তু এইসমূহ পদত ৱেটিং লিষ্টৰ ব্যৱস্থা আছে। এখন দুখন নহয়, 3খন, ফাৰ্ষ্ট, ছেকেণ্ড, থাৰ্ড, টোটেল 3খন ৱেটিং লিষ্টৰ ব্যৱস্থা আছে। তো এইসমূহ পদ ফ্ৰেণ্ডছসকল মুকলি কৰিছে ইণ্ডিয়া পোষ্টে। 12,828 গ্ৰামীণ ডাক সেৱক অৰ্থাৎ GDS পোষ্ট, লাষ্ট ডেট 11 জুন, পুনৰ আপোনালোকক কৈ দিলোঁ। আনহাতে ফ্ৰেণ্ডছসকল, আপোনালোকে আহি থকা DME এক্সাম বা অসম চৰকাৰৰ যি পুলিচ, শিক্ষা, কৃষি আদিত 3rd গ্ৰেড 4th গ্ৰেড 18,000 পোষ্ট ওলাব, তাৰ বাবে আপোনালোকে কমন PDF মোৰ পৰা ক্ৰয় কৰি ল'ব পাৰে। ছ'চিয়েল ছায়েন্সৰ এটা ভাগ ইণ্ডিয়ান পলিটি 105 টকাত পাব, সম্ভাৱনীয় মুঠ 900+, ইণ্ডিয়ান GK 101 টকাত পাব, কাৰেণ্ট এফেয়াৰ্ছ অনলি 49 ৰুপিছত পাব, আছাম GK অনলি 45 ৰুপিছত পাব, আনহাতে ছায়েন্স এণ্ড ৰিজনিং অনলি 65 ৰুপিছত পাব। এই PDFখিনিৰ পৰা ডাইৰেক্ট নিযুক্তি Grade 4-3 আটাইখিনি এক্সামতে যথেষ্ট কমন পৰিছিলে। পুৰণি প্ৰশ্নকাকতৰ ওপৰত নিৰ্ভৰ কৰি প্ৰস্তুত কৰা ফ্ৰেণ্ডছসকল এই PDFসমূহ। PDFসমূহ ল'বলৈ আপোনালোকে হোৱাটছআপত যোগাযোগ কৰিব 8473859389, এই নাম্বাৰতে GPay, ফোনপে', পে'টিএম আছে। পে' কৰি স্ক্ৰীনশ্বট দি আপোনালোকে হোৱাটছআপতে ল'ব পাৰিব। মৰমৰ বন্ধু বান্ধৱীসকল, চেনেলটি ছাবস্ক্ৰাইব কৰি লওক। ধন্যবাদ।